সো হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম জি এম চি এইচত মুকলি হোৱা 300টা পষ্টৰ বিষয়ে আৰু লগতে চাম এই পদসমূহত এপ্লাই কৰিবলৈ কি কি কোৱালিফিকেশ্যন লাগে আৰু আমি কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰোঁ। গতিকে চাই থাকিব এই ভিডিঅ'টো। চ' পষ্টসমূহত এপ্লাই কৰিবলৈ প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব আছাম টেক ইনফ' ডট নেট। ৱেবছাইটটো খোল খোৱাৰ লগে লগে আপোনালোকে লেটেষ্ট পষ্ট ছেকশ্যনত সেই এডভাৰটাইজমেণ্টটো পাই যাব। চাওক, এইটো হৈছে সেই এডভাৰটাইজমেণ্টটো, জি এম চি ৰিক্ৰুইটমেণ্ট 2020 300টা পদ খালি আৰু লাষ্ট ডেটটো হৈছে 29 February 2020। অ'কে, এই যিটো পষ্ট আছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব আৰু এইটো পেজতে আপোনালোকে এই এডভাৰটাইজমেণ্টটো ৰিগাৰ্ডিং গোটেইখিনি ডিটেইলছ পঢ়িব পাৰিব। ঠিক আছে, চ' তাৰ বাবে স্ক্ৰল কৰিব। চাওক, স্ক্ৰল কৰি আপোনালোকে চাওক ইয়াতে গোটেই ডিটেইলছ পাই যাব। জি এম চি এইচ ৰিক্ৰুইটমেণ্ট 2020 ডিটেইলছ। অ'কে, নেম অফ দ্য পষ্ট ষ্টাফ নাৰ্ছ। অ'কে, পষ্টটোৰ নাম হৈছে ষ্টাফ নাৰ্ছ। টোটেল নাম্বাৰ অফ পষ্ট 300টা পষ্ট খালী আছে আৰু আনৰিজাৰ্ভ অৰ্থাৎ জেনেৰেল কেটেগৰী কেণ্ডিডেটৰ বাবে আছে 123টা পদ খালী। অ' বি চি আৰু এম অ' বি চি কেটেগৰী কেণ্ডিডেটৰ বাবে আছে 81টা পদ খালী। এছ চি কেটেগৰী কেণ্ডিডেটৰ বাবে আছে 21টা পদ খালী। এছ টি পি অৰ্থাৎ এছ টি প্লেন কেটেগৰী কেণ্ডিডেটৰ বাবে আছে 30টা পদ খালী। এছ টি হিলছ কেটেগৰী কেণ্ডিডেটৰ বাবে আছে 15টা পদ খালী আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে আছে 30টা পদ খালী। অ'কে, আৰু এই পদসমূহৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন কি কি বিচাৰিছে সেইটো চাওক। কেণ্ডিডেটজন বি এছ চি ইন নাৰ্ছিং হ'ব লাগিব নাইবা জি এন এম কোৰ্চ পাছ কৰা হ'ব লাগিব যিকোনো নাৰ্ছিং স্কুল বা ইনষ্টিটিউটৰ পৰা, যিখন ৰিকগনাইজ হ'ব লাগিব ইণ্ডিয়ান নাৰ্ছিং কাউঞ্চিলৰ পৰা। ঠিক আছে, চ' আৰু চাওক ইয়াতে যিটো পে স্কেল আছে, পে স্কেলটো ইয়াত দিয়া আছে 14,000-60,500 আৰু গ্ৰেড পে'টো হ'ব 6,800। অ'কে, আৰু ৰিজাৰ্ভেশ্যনটো চাওক, এই পদসমূহ ওমেনৰ বাবে ৰিজাৰ্ভ কৰা হৈছে আৰু পাৰ্চন উইথ ডিজেবিলিটি দিব্যাংগ কেণ্ডিডেটসকলৰ বাবেও গভৰ্ণমেণ্ট ৰুল অনুযায়ী এই পদসমূহ ৰিজাৰ্ভেশ্যন ৰখা হৈছে। আৰু তাৰপিছত চাওক এজ লিমিটটো, বয়সৰ সীমা কিমান দিছে। কেণ্ডিডেটজনৰ বয়স 18 বছৰতকৈ কম হ'ব নালাগিব আৰু 38 বছৰতকৈ বেছি হ'ব নালাগিব 1 January 2020 অনুসৰি। আৰু আপাৰ এজ লিমিটৰ ক্ষেত্ৰত গভৰ্ণমেণ্ট ৰুল অনুযায়ী ৰিলেক্সেশ্যন ৰখা হৈছে। ঠিক আছে, সেইটো আপোনালোকে যিটো অফিচিয়েল ন'টিফিকেশ্যন আছে তাত আপোনালোকে ব্ৰিফলি পাই যাব। তাৰপিছত চাওক কেনেকৈ আপোনালোকে এপ্লাই কৰিব। আপোনালোকে অনলাইন মাধ্যমৰ জৰিয়তে এপ্লাই কৰিব লাগিব। ইয়াত ক্লিক কৰি আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে, নাইবা তলত এটা অনলাইন এপ্লাই কৰাৰ লিংক আছে, তাত ক্লিক কৰি আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্মখন ফিল কৰিব পাৰে। ঠিক আছে, চ' তাৰপিছত চাওক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব আপোনালোকে অনলাইন ফৰ্মখন ফিল আপ কৰোঁতে। আপোনালোকৰ পাছপোৰ্ট চাইজ ফটো লাগিব, তাৰপিছত আপোনালোকৰ যিটো ছিগনেচাৰ আছে ছিগনেচাৰটো লাগিব, তাৰপিছত এইচ এছ এল চি যিখন এডমিট কাৰ্ড বা আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট এজ প্ৰুফ হিচাপে লাগিব, তাৰপিছত আপোনালোকৰ যিমানবোৰ মাৰ্কশ্বিট আছে সেইখিনি লাগিব, পাছ চাৰ্টিফিকেট লাগিব, নাৰ্ছিং কাউঞ্চিল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখনো আপোনালোকৰ লাগিব, আৰু যদি য'ত এপ্লিকেবল হয় তাত আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব, আৰু পাৰ্চন উইথ ডিজেবিলিটি পি ডাব্লিউ ডি কেণ্ডিডেটৰ ক্ষেত্ৰত আপোনালোকৰ যিখন পি ডাব্লিউ ডি চাৰ্টিফিকেট আছে পি ডাব্লিউ ডি, চ' সেই চাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব লাগিব। আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কেণ্ডিডেটসকলে ই ডাব্লিউ এছ যিখন চাৰ্টিফিকেট আছে সেইখন য'ত এপ্লিকেবল হয় তেখেতসকলে আপলোড কৰিব লাগিব, আৰু প্ৰুফ অফ পাৰ্মানেণ্ট ৰেচিডেঞ্চ অফ আছাম, আপোনালোকৰ যিখন ভোটাৰ আই ডি কাৰ্ড আছে, যিখন পি আৰ চি কাৰ্ড পি আৰ চি আছে, সেইখন আপোনালোকে আপলোড কৰিব লাগিব এপ্লাই কৰাৰ সময়ত। ঠিক আছে, ইয়াতে গোটেইখিনি হয়তো নালাগিব পাৰে, কিছু কিছু ডকুমেণ্টছ আপোনালোকৰ বিচাৰিব, মই যেতিয়া অনলাইন এপ্লাই কৰি দেখুৱাম তাত আপোনালোকে গম পাই যাব আপোনালোকে কি কি আপলোড কৰিব লাগিব। ঠিক আছে, আৰু যিটো ষ্টাৰ্টিং ডেট অফ অনলাইন এপ্লিকেশ্যন 14 January পৰা এই অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছিল আৰু লাষ্ট ডেটটো হৈছে 29 February। অ'কে, 29 February আপোনালোকে লাষ্ট ডেট হৈছে, তেতিয়ালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু অফিচিয়েল ন'টিফিকেশ্যন যদি চাব বিচাৰে তাতে ইয়াত ক্লিক কৰিব, অফিচিয়েল ন'টিফিকেশ্যনটো চাব পাৰিব, আৰু অনলাইন এপ্লাই কৰিব খুজিলে তেতিয়া তলত যিটো লিংক আছে ফৰ অনলাইন এপ্লাই ক্লিক হিয়াৰ ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা ছাইট খোল খাব আৰু ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন পাই যাব। ঠিক আছে, চ' চাওক ফ্ৰম অনলাইন ডট নেটৰ যিটো ৱেবছাইট আছে সেইটো খোল খাব আৰু ইয়াতে আপোনালোকে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰিব পাৰিব। আৰু ইয়াতে কিছুমান চাওক কণ্টেক্ট নাম্বাৰ আছে, যদি আপোনালোকৰ কিবা প্ৰব্লেম হয়, কুৱেৰি, কিবা কুৱেশ্যন সুধিব লগা থাকে তেতিয়াহ'লে আপুনি কণ্টেক্ট কৰিব পাৰে, ইয়াতে নাম্বাৰটো আছে। আৰু ইয়াতে চাওক তিনিটা অপশ্যন আছে, হোম, এপ্লিকেশ্যন ফৰ্ম এণ্ড লগইন। চ' আপোনালোকে প্ৰথমতে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াতে কিছু ইনষ্ট্ৰাকশ্যন পাব, ইনষ্ট্ৰাকশ্যনখিনি ভালকৈ পঢ়ি চাইহে আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ আগবাঢ়িব। ঠিক আছে, চাওক আপোনালোকৰ এটা ভেলিড ইমেইল আইডি এটা লাগিব। অ'কে, তাৰপিছত আপোনালোকে যেতিয়া ফাইনেল ছাবমিট কৰিব তেতিয়াহ'লে কোনো ধৰণৰ আপোনালোকে আৰু বেলেগ চেঞ্জেছ কৰিব নোৱাৰিব। চ' ছাবমিট কৰাৰ আগতে আপোনালোকে এবাৰ গোটেই এপ্লিকেশ্যন ফৰ্মখন ভালদৰে পঢ়ি চাব।
আৰু এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি উঠি কোনো ধৰণৰ কপি আপোনালোকে অফিচত চেণ্ড কৰিব নালাগে, সেইটো ইয়াত উল্লেখ আছে। আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে এটা কপি নিজৰ ইউজাৰৰ বাবে উলিয়াই ল'ব পাৰে। অ'কে, আৰু আপোনালোকে যিসমূহ ডকুমেণ্ট আপলোড কৰিব সেই ডকুমেণ্টছসমূহ আপোনালোকে ভেৰিফিকেশ্যনৰ সময়ত অৰিজিনেল ডকুমেণ্ট ছাবমিট কৰিব লাগিব। অ'কে, তাৰপিছত চাওক যিটো আপোনালোকৰ স্কেন পাছপোৰ্ট ফটো হ'ব সেইটোৰ KB মেক্সিমাম 35 KB ভিতৰত হ'ব লাগিব, আৰু যিটো ছিগনেচাৰ হ'ব 30 KB ভিতৰত হ'ব লাগিব মেক্সিমাম, তেতিয়াহে আপোনালোকৰ আপলোড হৈ যাব। ঠিক আছে, তাৰপিছত যিবিলাক ডকুমেণ্টছ থাকিব আপোনালোকৰ, আন ডকুমেণ্টছসমূহৰ চাইজটো আপোনালোকে চাই লওক, সেই ডকুমেণ্টছসমূহৰ চাইজ 200 KBতকৈ কম হ'ব লাগিব। অ'কে, 200 KBতকৈ বেছি হ'লে আপলোড নহ'ব। আৰু যিটো হাইট আৰু উইথ দিছে, হাইটটো চাওক 500 পিক্সেলৰ পৰা 800 পিক্সেলৰ ভিতৰত হ'ব লাগিব, আৰু উইথটো হৈছে 400 পিক্সেলৰ পৰা 600 পিক্সেলৰ ভিতৰত হ'ব লাগিব। অ'কে, আৰু এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰাৰ সময়ত তলত আপোনালোকে এটা পাছৱৰ্ড দিব লাগিব, সেই পাছৱৰ্ডটো মনত ৰাখিব, তেতিয়াহে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম লগ ইন কৰিব পাৰিব। অ'কে, তাৰপিছত চাওক আপোনালোকে লাষ্টৰ সময়ত আপোনালোকে এটা একনলেজমেণ্ট কপি পাব, সেই কপিটো আপোনালোকে প্ৰিণ্টত কৰি উলিয়াব পাৰিব। তাৰপিছত ইয়াতে চাওক আৰু এটা ইনষ্ট্ৰাকশ্যন দিয়া আছে, ইয়াতে যদি আপোনালোকে কিবা কুৱেৰি আছে তেতিয়াহ'লে আপোনাৰ ইয়াতে ফোন নম্বৰ এটা দিয়া আছে, সেই ফোন নম্বৰত কল কৰি আপোনালোকে যিকোনো সমস্যাৰ সমাধান বিচাৰিব পাৰে। অ'কে, চ' তাৰপিছত ইয়াতে নেক্সট বাটন আছে, নেক্সট বাটনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাওক এখন ফৰ্ম পাব, সেই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। বহুত চিম্পল ফৰ্ম হয়, বহুত চিম্পল, এবাৰতে আপোনালোকে গোটেইখিনি ফিল আপ কৰি দিব পাৰিব। চাওক তলত আপোনালোকে আপলোড কৰিবলগীয়া যিখিনি ডকুমেণ্টছ চাওক, ইয়াতে পাছপোৰ্ট চাইজ ফটো, ছিগনেচাৰ, বাকী তলত ওপৰত আৰু কিবা কিবি ডকুমেণ্টছ বিচাৰিব ইয়াতে চাওক। আপোনালোকৰ যিখন নাৰ্ছিং ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে সেইখন ইয়াত আপলোড কৰিব লাগিব, আৰু ইয়াতে আপলোড চাৰ্টিফিকেট অফ ছাৰ্ভিচ আপোনালোকে যদি কাম কৰে কিবা এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকে সেই এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব। অ'কে, চ' বহুত চিম্পল হয়, মই যিমান পাৰোঁ সহজত গোটেইখিনি দেখুৱাবলৈ ট্ৰাই কৰিছোঁ। তাৰপিছতো যদি আপোনালোকৰ কিবা ডাউট বা কনফিউজন আছে তেতিয়াহ'লে মোক কমেণ্টত জনাব, আৰু যদি বিচাৰে যে এই অনলাইন এপ্লাইৰ ওপৰতো মই ভিডিঅ' বনাব লাগে তেতিয়াহ'লে মোক কমেণ্টত জনাব, তাৰ ওপৰতো এটা মই ভিডিঅ' বনাই দিম। ঠিক আছে, চ' এইটোৱে হৈছে GMCHত মুকলি হোৱা 300টা ষ্টাফ নাৰ্ছ পোষ্টৰ এডভাৰ্টাইজমেণ্ট। পোষ্টটোৰ লিংক আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব, তাত ক্লিক কৰি আপোনালোকে ডাইৰেক্টলি এই পোষ্টসমূহত এপ্লাই কৰিব পাৰিব। চ' ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক, আৰু এনেকুৱা ধৰণৰ আপডেট হ'লে পাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আজিলৈ এইখিনিয়ে, ধন্যবাদ।